কবিতাৰ শিৰোনাম প্ৰেমৰ সহুৰি, ঠা নীৰ অঞ্জন শৰ্মা, পাঠ নৈবনীল নীলাভ। অংকুৰিত নয়নেৰে কিমান দূৰলৈকে তোমাক দেখা পাম, দুচকুত সাজ নবহা অভিমানৰ পৰ্দা আঁতৰে, নজহা নপমা কথাবোৰ কিমান দিনলৈকে বন্দী কৰি ৰাখিম এন্ধাৰ কোঠাৰ নিৰ্ভীত গহ্বৰত। সুৰৰ ৰাগিতে সংমিশ্ৰণ কৰো দিয়া মৌন ওঠৰ কথাবোৰ, আবেগৰ এচপৰা শিল হৈ বন্ধ কোঠাৰ প্ৰেমৰ স্তৱক সুকোমল ৰূপত সূৰ্যমুখী ঘাটেৰে পোহৰৰ বাটলৈ নামিছে। দুচকুৰ পতাত সময়বোৰ উজ্জয়িনী হৈ উঠিছে, কোবাল গতিৰে প্ৰবাহমান হৈ উঠা মৰমৰ ভাষাবোৰ আজিও বাৰু অভজনে, নে বিষময় পাত্ৰত আজি পোহৰৰ অহৰহ প্ৰতিফলন। পোহৰক সাৱতি লোৱা, সুৰৰ মৃদু আস্ফালনত প্ৰকাশিত প্ৰেমৰ শব্দবোৰক বৰশিব দিয়া, হৃদয়ৰ পৰা হৃদয়লৈ, শূন্যতাৰ পৰা প্ৰাপ্তিলৈ। তোমাৰ জুৰিয়েদি নামি অহা ঢৌসদৃশ প্ৰেমৰ শিহৰণ বুকুৰ দুৱাৰত নিঃশব্দে বাজিছে, সীমনাত যদি প্ৰবাহিত হয় আলোড়ন, নিবিড় সেউজীয়াৰে আৱৰি ৰাখিম পূৰ্ণতাৰ অৱয়ৱত মুক্ত হৈ উঠা প্ৰস্তাৱিত প্ৰেমৰ ৰঙীন দস্তাবেজ। সুৰে সুৰে বৈ আহক দিয়া প্ৰতিফলিত প্ৰেমৰ ৰঙীন পংক্তি, হয়তো হয়তো হাঁহিটো সৰিব জোনাকৰ বৰষুণ, ফাগুনৰ নানাৰঙী মৃদু সুৰ হৈ তোমাৰ বুকুটো নীৰৱে বাজি উঠিব অচিন সুৰত নিগৰি অহা প্ৰেমৰ সুহুৰি। অঁ, হয়তো তোমাৰ বুকুটো নীৰৱে বাজি উঠিব অচিন সুৰত নিগৰি অহা।